Hello, Namaskar, Hokoloke Colorful Tour with Poonam Channel Dear, with the Notun video loy, Punor Bar Swagotam Janaisu. Ajimota bottle painting video loisu, our tarbabe, moeta glass bottle loisu, our moe at a big painting corn bottle to our table conot color nalagibor babe, moecon caput pariloisu, bottle to tolot, our acrylic white color to loisu moe, our sponge edalere, blend corrigusu. দুটা কোট দিব লাগিব হোয়াইট কালারৰ দুবাৰ মই ব্লেন্ড কৰিম আৰু থাম্বনেইল দেখি গম পাইছেই সাগে মই এটা কৃষ্ণা পেইন্টিং কৰিম বটলটোত তেনে চাই যাব হিকলৈকে ভিডিওটো First coat to war pasot, moi hukabolo disu all of time, aru tar pasot moyako second time blend korim aru ea hukai guse, tar pasot aku moi blend koribulo start korisu aru a sponge dalere color fill up korile bohu dhuniya fine texture eta pua jai aru ea mo dubar duta coat dia hoi gol white color উঠিয়া এডাল শুকান স্পঞ্জ লৈ পেলাই মই ফিনিশিংটো দি লৈছো আৰু যাতে অলপ যদি পানী আছে হেনি যাতে খুহি লওক আৰু এতিয়া মই যোনটো পেইন্টিং কৰিম তাৰে স্কেচটো আঁকি ললো আৰু এতিয়া ব্লেক কালাৰ দি পেলাই এডাল মিহি পইণ্টেড ব্ৰাশ লৈ পেলাই মই ফাৰ্ষ্টতে বৰ্ডাৰটো আঁকি লম গুটে বৰ্ডাৰটো আঁকি লোৱা পাছত মই এতিয়া পেইণ্টিংটো কালাৰ পেন ফিল আপ কৰিব ষ্টাৰ্ট কৰিছো প্ৰথমতে মই ওপৰৰ ফালৰ পৰা ষ্টাৰ্ট কৰিছো ব্লু কালাৰ দি আৰু মিহি পইণ্টেড ব্ৰাশ দিয়ে কৰি গৈছো কাৰণ যিহেতু বটলত কৰা পেইণ্টিং হয় সৰুৱে সেই কাৰণে মই মিহি পইণ্টেড ব্ৰাশ দিয়ে হৈ গৈছে
খুবই এটা সিম্পল কন্টেম্পোরারি বেসড পেইন্টিং হয় কৃষ্ণা পেইন্টিং আর পেইন্টিংখনের লগে লগে কালার ফিল আপ করার লগে লগে মই গোটেই ডিটেলিংবোৰো কৰি গৈছোঁ গতিকে চাই যাওক ভিডিওটো আৰু কৃষ্ণা ইমেজটি হোৱাৰ পাছত মই তেওঁ য'ত থিয় হৈ আছে সেই তলত অলপ বননি আৰু ফুল পৰি থকা তেনেধৰণৰ আঁকি দিম বুলি ভাবিছোঁ অলপ ডিজাইন কৰি দিম বুলি ভাবিছোঁ সেইবাবে মই গ্ৰীণ কালাৰ আৰু য়েল্ল' কালাৰ দি পেলাই এইদৰে ষ্ট্ৰকবোৰ দি গৈছোঁ আৰু মই এতিয়া সৰু সৰু ৰঙা ফুলৰ দৰে তেনেকুৱা আঁকি দিছোঁ যাতে এনেকুৱা লাগক বনত বনখিনিত সৰু সৰু ফুল কিছুমান পৰি আছে পেইণ্টিঙৰ পাৰ্টখিনি কমপ্লিট হ'ল কিন্তু মই এতিয়া অলপ ডেকৰেট কৰিম এই ওপৰৰ পাৰ্টত মই জুট ৰোপ মেৰিয়াম গ্লু গান ব্যৱহাৰ কৰি মই জুট ৰোপ এডাল মেৰিয়াই গৈছোঁ আৰু এতিয়া এই বেনি গাঁঠাৰ নিচিনা জুপ ৰছীডালেৰে মই দুপাকমান মেৰিয়াই দিম আৰু এয়া মোৰ বটল পেইণ্টিংটো কমপ্লিট হৈ গ'ল লগতে অলপ ডেকৰেটো কৰিলোঁ বটলটো তেনে আজিৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেনে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পায় তেনে আজিলৈ আহিছোঁ থেংক ইউ ধন্যবাদ